নমস্কাৰ, আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে আইচিচিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে ডুবাই। আইচিচিৰ মুখ্য কাৰ্যালয় ডুবাইত অৱস্থিত। অপশ্যন বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনগৰাকী চন্দ্ৰগুপ্ত মৌৰ্যৰ গুৰু আছিল। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডি দি আছে চাণক্য। চন্দ্ৰগুপ্ত মৌৰ্যৰ গুৰু আছিল চাণক্য। অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে ভাৰতৰ ক'ত ইডেন গাৰ্ডেন ষ্টেডিয়াম অৱস্থিত। ইডেন গাৰ্ডেন ষ্টেডিয়াম ভাৰতৰ ক'ত অৱস্থিত? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে কলকাতা। ভাৰতৰ কলকাতাত ইডেন গাৰ্ডেন ষ্টেডিয়াম অৱস্থিত। এইটোৱে হৈছে শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনটো হৈছে জালিয়ানাৱালাবাগৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে 13 এপ্ৰিল 1919 তাৰিখে জালিয়ানাৱালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল। বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে জাতক কোন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দি আছে বৌদ্ধ। জাতক বৌদ্ধ ধৰ্মৰ পবিত্ৰ গ্ৰন্থ। চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে বিশ্ব জল দিৱস কেতিয়া পালন কৰা হয়। অপশ্যন এ 20 জুন, বি 22 মাৰ্চ, চি 15 অক্টোবৰ, অপশ্যন ডি 5 জুন। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। বি দি আছে 22 মাৰ্চ। বিশ্ব জল দিৱস 22 মাৰ্চ তাৰিখে পালন কৰা হয়। বিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোন ঠাইক চিলিকন ভেলী বুলি কোৱা হয়। ভাৰতৰ কোনখন ঠাইক চিলিকন ভেলী বুলি জনা যায়? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে বাংগালোৰ। ভাৰতৰ বাংগালোৰক চিলিকন ভেলী বুলি জনা যায়। এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ পশুমেলা এমাহ ধৰি ক'ত অনুষ্ঠিত হয়। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দিয়া আছে সোণপুৰ। বিহাৰৰ সোণপুৰত বিশ্বৰ আটাইতকৈ ডাঙৰ পশুমেলা এমাহ ধৰি অনুষ্ঠিত হয়। অপশ্যন চিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে ইণ্ডিয়া উইন্স ফ্ৰীডম শীৰ্ষক গ্ৰন্থখনৰ লেখক কোন। তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি। অপশ্যন বিত দিয়া আছে মৌলানা আবুল কালাম আজাদ। ইণ্ডিয়া উইন্স ফ্ৰীডম শীৰ্ষক গ্ৰন্থখনৰ লেখকগৰাকী হৈছে মৌলানা আবুল কালাম আজাদ। অপশ্যন বিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ফিফাৰ বৰ্তমানৰ সভাপতি কোন। শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি। অপশ্যন চিত দিয়া আছে গিয়ানী ইনফান্টিন। ফিফাৰ বৰ্তমানৰ সভাপতিগৰাকী হৈছে গিয়ানী ইনফান্টিন। চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে খাজুৰাহু ক'ত অৱস্থিত। এ অন্ধ্ৰপ্ৰদেশ, বি হাৰিয়ানা, চি উত্তৰ প্ৰদেশ, ডি মধ্যপ্ৰদেশ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। অপশ্যন ডি দি আছে মধ্যপ্ৰদেশ। খাজুৰাহু মধ্যপ্ৰদেশত অৱস্থিত। ডিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ৰামধেনুত কোনটো ৰং অধিক বিক্ষেপ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। অপশ্যন বিত দি আছে ৰঙা। ৰামধেনুত ৰঙা ৰংটো অধিক বিক্ষেপ। বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে সোণৰ খাৰু নালাগে মোক নামৰ উপন্যাসখনৰ ঔপন্যাসিকগৰাকী কোন। তলৰ কোনগৰাকী ঔপন্যাসিকে সোণৰ খাৰু নালাগে মোক নামৰ উপন্যাসখন ৰচনা কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। অপশ্যন এত দি আছে ধীৰেণ বৰুৱা। সোণৰ খাৰু নালাগে মোক নামৰ উপন্যাসখনৰ ঔপন্যাসিকগৰাকী হৈছে ধীৰেণ বৰুৱা। অপশ্যন এটোৱেই হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে বিশ্বৰ আটাইতকৈ পুৰণি খেলবিধ কি। শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ। এত দি আছে ধনুবিদ্যা। ধনুবিদ্যা বা আৰ্চাৰীয়ে হৈছে বিশ্বৰ আটাইতকৈ পুৰণি খেল। এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে অলিম্পিক খেল কেইবছৰৰ মূৰত অনুষ্ঠিত হয়।
তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ অপচন এ দি আছে 4 বছৰৰ অন্তত অলিম্পিক খেল 4 বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ পিছৰ প্ৰশ্নটো হৈছে কাৰ জন্মদিনটো অসমত অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয় তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি অপচন বি দি আছে ভুগেশ্বৰ বৰুৱা 3 ছেপ্টেম্বৰ তাৰিখটো হৈছে ভুগেশ্বৰ বৰুৱাৰ জন্মদিন আৰু ভুগেশ্বৰ বৰুৱাৰ জন্মদিন 3 ছেপ্টেম্বৰ তাৰিখটো অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয় বিটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ একমাত্ৰ প্ৰাকৃতিক উপগ্ৰহ কোনটো তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি অপচন ডি দি আছে চন্দ্ৰ চন্দ্ৰ হৈছে পৃথিৱীৰ একমাত্ৰ প্ৰাকৃতিক উপগ্ৰহ ডিটো হৈছে শুদ্ধ উত্তৰ পিছৰ কুৱেশ্যনটো হৈছে সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত ৰংমিলিৰ হাঁহি উপন্যাসখনৰ ৰচক কোন তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ অপচন এ দি আছে ৰংবং তেৰাং সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত ৰংমিলিৰ হাঁহি নামৰ উপন্যাসখনৰ উপন্যাসিকগৰাকী হৈছে ৰংবং তেৰাং এইটোৱে হৈছে ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে প্ৰথম এছিয়ান গেমছ ক'ত আৰম্ভ হৈছিল তলৰ অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ অপচন এ দি আছে নতুন দিল্লী প্ৰথম এছিয়ান গেমছ অনুষ্ঠিত হৈছিল নতুন দিল্লীত এইটোৱে হৈছে শুদ্ধ উত্তৰ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত পানীপথৰ কোনখন যুদ্ধ হৈছিল অপচন এ প্ৰথম যুদ্ধ বি দ্বিতীয় যুদ্ধ চি তৃতীয় যুদ্ধ ডি চতুৰ্থ যুদ্ধ এই প্ৰশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আপোনালোকে প্লিজ এই প্ৰশ্নটোৰ উত্তৰ মোক তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব যদিহে ভিডিঅ'টো চাই ভাল পাইছে অথবা এনেধৰণৰ প্ৰশ্ন উত্তৰৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'য়ে আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ' আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ